অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা হকিন্স প্রেসার কুকার্স আমুল দ্য টেস্ট অফ ইন্ডিয়া আপনি গাটো ধুই লয় নাকি নধু নব নিরামিষকে রাঁধু নাকি মাছ আম মাংস আম ভোজ বনা অ নব মোৰ ওপৰত খং কৰিলে কি হ'ব মই জানো আৰোহী পলাই যাবলৈ কৈছিলোঁ একো নহয় দিয়া পোনা তেখেতৰ খং উঠি আছে যে তুমি কথাটো নধৰিবা দে অঁ গম পাইছোঁ নহয় ৰাস্তাটো আৰোহী বিচাৰি বিচাৰি নাপায় ডাঙৰাই সৰু কথা এটাতে ৰিক্সাৱালাটোক শৰ্মাই দিলে কি আপুনি ৰাতিটো এনেকৈয়ে থাকিলে নেকি পুনা কিনো দুৱাৰত টুকুৰি আছ সোমাই আহ মই হেমা দেউতা ক'ত আপোনালোকলৈ চাহ আনিছিলোঁ আকাশী অতিভক্তি কিন্তু চুৰৰ লক্ষণ বাৰু তুমি মোক সঁচা কথা এটা কোৱাচোন কওক মা কি কথা আৰোহীক পলুৱাই পঠোৱাত তোমাৰ হাত নাইতো কি আপুনি যাবলৈ ওলালেই নেকি পাঁচ মিনিট ৰোক মই আটা মাৰিয়ে থৈছোঁ লুচি বনাই দিছোঁ মই বাহিৰতে খাই ল'ম এখেতেও ভালকৈ কথা নাপাতিলে যে সকলোৱে মোকেই সন্দেহ কৰিছে নেকি আৰু সি পলাই যাব বুলি জনা হ'লে ময়ে তাইক আগতে ৰখালোহেঁতেন হে কৃষ্ণ প্ৰভু মোৰ প্ৰতি হোৱা সন্দেহবোৰ দূৰ কৰা আৰু কিবা এটাতো ৰাস্তা দিয়া নব আহ মানৱ নব তুমি কান্দিছা নাই তুমি ফাঁকি দিলে ধৰাত পৰি যোৱা নবৌ কি হৈছে কোৱাচোন নবৌ দেউতা অফিচলৈ যাওঁ হয় যাওঁতে থানাত সোমাই এফ আই আৰ এখন দি যাবি সৰু আহিছে তাকে ক'ব আকাশীৰ মনটো ভাল নহয় সি বুজাবলৈ গৈছে মই এতিয়া যাওঁ থানাত সোমালে মোৰ দেৰি হ'ব মই আহিছোঁ সকলোৱে নিজৰ সন্মানটো বজাই ৰখাটো ভাল হঠাৎ আজি এইটো কথা ক'লা যে ছোৱালীজনী পলাই গৈ ঘৰৰ সন্মান মাটিৰ লগত মিহলোৱাৰ পাছত তোমাৰ মূৰলৈ সন্মানৰ কথা আহিছে আপুনি সঁচা কথাবোৰ গোলাপত থকাৰ হোলৰ দৰে হাতত পিন্ধিলেহে গম পাই হ'ল বুলি নহ'লে ধুনীয়াই দেখি আপুনি তাৰমানে আৰোহীয়ে ল'ৰাটোলৈ পলাই যোৱা দোষী মোকে সজাইছে সজোৱা নাই সেইটোৱে সঁচা তাইৰ প্ৰতিটো কথাত হয় ভৰ দি তাইক ভাল বেয়া বিচাৰ কৰিব নজনা কৰিলা তাৰমানে আপোনাৰ বোৱাৰীক ভাল বোৱাৰীৰ কথা আকৌ আহিল ক'ৰ পৰা তুলনা কৰিলে আহিবই মইহে জানো আপোনাৰ বোৱাৰীক কি মানৱৰ লগত ৰুমত সোমাই তাইৰ কথা কি অনিয়ে তাক বোৱাৰীৰ সৈতে ৰুমত কথা পাতিবলৈ পঠিয়াই দিছে কি সৰুৱে বোৱাৰীৰ লগত কথা পতাটো চিহ্নিনো তোমাৰ চিন্তাধাৰা ইমান থাৰ্ড ক্লাছ বুলি ভবা নাছিলোঁ সি আমাৰ নিজৰ ল'ৰা নহ'ব পাৰে কিন্তু নিজতকৈ বহু বেছি মৰমৰ সেইটো তুমিও জানা
তথাপি মই হামলা তাক দুখ দিছো বৰিয়ে সব থাকা বলি কৈছো নহলে উৰহ খং ভগাধাৰি উঠাই দিম হেল্ল' কি ই ভাত আছে দালিও আছে ভাজিও তেতেৰি কালি ৰাতিও কোনেও ভাত খোৱা নাই এতিয়া ভাত গাল বনাওঁ নবনাওঁ বৰ্তাইতো দিনতো একো খোৱা নাই আজি ডাঙৰ দাও গুচি গ'ল ভাত পানী নোখোৱাকৈ এতিয়া ভাত পানী বনালে গাল পেলাইহে দিব লাগিব দে শুনা অ' সৌদা ভাত খাবা নেকি ভাত খোৱাটো বাদ দে আৰোহীৰ কথাটোৰ বাবে নৱক বৰ্মাই বা দাদাই কিবা ক'লে নেকি নাজানো নহয় কিবা হৈছে নেকি নৱে ৰুমত কান্দি আছিলে তুমি দেখিছা মই যাওঁতে চকু পানী দেখা নাই কিন্তু কান্দিছিলে যে চকুকেইটা দেখিয়ে গম পায় ডাঙৰ দাই একো নকয় কিন্তু বৰ্মাই ক'ব পাৰে অ' শুনিলে নেকি মই দেখোন লাহে লাহে কৈছিলোঁ এইটো মানে অলপ মনে মনে থাকচোন বৰ্মা মই পাকঘৰতে আছোঁ বৰ্মা কি হৈছে এনেকৈ আহিছে যে আৰু হে বোলে সেইটোৰ লগত পিংগলাছৰ মন্দিৰত বিয়া হ'বলৈ কৈছে কি অঁ আৰু সেই লগৰ ল'ৰাটো এই ৰাজ যে কি ফোন কৰি জনাইছে কিবা এটা কৰোঁ সৰু এইখন বিয়া হৈ যাব লাগিলে সকলো হে ভগৱান মই যে এতিয়া কি কৰোঁ বৰ্মা আপুনি চিন্তা নকৰিব এই বিয়াখন মই কেতিয়াও হ'বলৈ নিদিওঁ কাৰোবাৰ কিবা হৈছে নেকি সৰুৱে মন্দিৰত গৈ ল'ৰাটো কিবা কৰিলেগে নেকি সদায় একো কৰা নাই কিন্তু সৌদাকে কোনোবাই মাৰপিট কৰি ঘৰখন মুখত পেলাই থৈ গৈছে কি বৰ বেয়াকে মাৰিলে হবলা এই মজাদৰ জেক পলাই গ'ল নহয় তাকে আনিবলৈ গৈছিল চাগে সিহঁতে মাৰিছে চাগে জয়া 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 ককাই মানৱ ভিতৰত আছে পুনা বৰ্তা ঘৰলৈ গৈ অনিলক এটা ফোন কৰ মই এতিয়াই মাতিছো বুলি কওঁ যা হ'ব বৰ্তা হ'ব জয়া ককাইদেউ তালৈ এবাৰ চাওকচোন কোনে ইমান বেয়াকৈ মাৰিছে হেল্ল' ডাঙৰ দা ডাঙৰ কথা এটা হ'ল বৰ্তাই আপোনাক সোনকালে মাতিছে অঁ অঁ মানৱ কোনে এনেকুৱা কৰিলে তোমাক তেওঁক অলপ ৰেষ্ট ল'ব দিয়ক মই ইনজেকশ্যন দিছোঁ 3-4 ঘণ্টাৰ বাবে টোপনি যাব খুৰা ৰাতি মই আকৌ এবাৰ আহিম চিন্তা কৰিবলগীয়া একো নাই নহয় নাই মোৰ মতেতো একো নাই তথাপিও আজি ৰাতিটো চাওঁ নহ'লে কাইলৈ গুৱাহাটী মেডিকেল নিব লাগিব খুৰীমা মানুহবোৰ একো নহয় আপুনি নাকান্দিব চিন্তা নকৰিব খুৰী মই আছোঁ নহয় আহোঁ খুৰা ভাল খুৰীমা কিন্তু মানুহক এনেকৈ মাৰিলে কোনে মই জানো কোনে এই কাম কৰিছে কোনে কোনে বুলি ক'লা যে তুমি জানো অনুমান কৰিব পৰা নাই সৰুৱে আৰোহীক মন্দিৰৰ পৰা আনিবলৈ গৈছিল তাৰ পাছতে এয়া হেৰি
আপুনি আৰুহীৰ কাৰণে ল'ৰাটো সন্দেহ কৰিছে কিয়? মানি লৈছোঁ তাই বেয়া কাম কৰিছে, সেইবুলি সৰুক মৰুৱাৰ কাম এটা কেতিয়াও কৰিব নোৱাৰে। তেন্তে কোনে কৰিলে? মানৱক আৰোহীয়ে পলাই যোৱা ল'ৰাটোৱে মাৰপিট কৰা নাই যদি কোনে কৰিছে? নহ'লে চুমুৱে খঙতে কাৰোবাক লগাই? নাই নাই, চুমুৱে তেনেকুৱা কাম কৰিব নোৱাৰে। হে কৃষ্ণ প্ৰভু, মই ভবা কথাবোৰ ভুল হয় যাতে। তাক খুব বেয়াকৈ মাৰিলেও থানাত মই FIR এখন দি থৈ আহিছোঁ। সন্দেহ কাক কৰা বুলি লিখিছে? মই অনুমান কৰি একো কথা নকওঁ, যেতিয়া কনফাৰ্ম হ'ম তেতিয়া ক'ম। মই গাটো ধুই আহোঁ। শুনা, খুৰীয়ে চাগে আজি ভাত নাৰান্ধিব, তেওঁলোকলৈও ভাত ৰান্ধি তাত দি থৈ আহিবা, লগত পুনাকো লৈ যাবা। হ'ব। তোক কোনে এনেকৈ মাৰিলেও? আৰোহীয়ে পলাই যোৱা ল'ৰাটোৱে তোক মাৰিলে নেকি? নহয়। তেন্তে কোনে মাৰিলে তোমাক? মানৱ বোৱাৰী। খুৰীমা, আপোনালোকলৈ ভাত আনিছিলোঁ। এই মই বনালোহেঁতেন নহয়, তুমি কিয় কষ্ট কৰিলা বোৱাৰী? কিনো কৈছে খুৰীমা, এয়ানো কষ্ট নে? আৰু আজি যে আপুনি ভাত নাৰান্ধে সেইটো মই জানো। হ'ব দিয়া, পাকঘৰতে থৈ দিয়া। পুনা, পাকঘৰলৈকে লৈ যোৱা। পুনাও আহিছে নেকি? আহিছো দিয়ক। ধন, আৰোহীয়ে পলাই যোৱা ল'ৰাটোৱে যদি তোক মৰা নাই, তোক কোনে মাৰিছে কচোন? নকওঁ কিয়? কি হ'ল? মনে মনে থাকিলি যে, তোক কোনে মাৰিছে কচোন? মই চিনি নাপাওঁ। চিনি নাপাওঁ মানে? মোক মাৰধৰ কৰা ল'ৰাকেইটাক চিনি নাপাওঁ। ৰাস্তাৰে আহি থাকোঁতে হঠাতে মোক মাৰিছিলে, আৰু তেওঁলোকে মুখত কাপোৰ বান্ধি আহিছিল। সিহঁতে মাৰপিট কৰিছে সৰুক। সৰুৱে চাগে তাইক মন্দিৰৰ পৰা লৈ আহিব খুজিছিল, আৰু তেতিয়াই সিহঁতে, ছিঃ, তাই ভনীয়েক যদি হৈ ককায়েকটোক মাৰপিট কৰা চাই থাকিলে, তাইৰ লগত মোৰ সকলো সম্পৰ্ক শেষ, মনৰ পৰাও আইনৰ ফালৰ পৰাও শেষ কৰিম। মোৰ টকা পইচা সা সম্পত্তিৰ লগত তাইৰ কোনো সম্পৰ্ক নাই। এইবোৰ আপুনি কি কৈছে? তাই আমাৰ ছোৱালী। আমাৰ ছোৱালী আছিলে তাই, এতিয়া মোৰ মৃত ছোৱালী তাই। তাইৰ কোনো বস্তুৱেই মোৰ ঘৰত থাকিব নালাগে। ফটো এখন যদি ৰাখা, ৰাখিবা, কিন্তু মালা আৰি ৰাখিবা। দেউতা, থানাৰ পৰা ফোন কৰিছিল, কাৰোবাক সন্দেহ কৰিছো নেকি জানিবলৈ। কৈ নিদিলি কিয়? আৰোহী আৰু তাইৰ গিৰিয়েকে কৰিছে এই কাম। দেউতা, মই যিটোৱে কৈছো সেইটোৱে কবি। থানালে ফোন কৰ, ধৰি নি জেলত ভৰাই থওক। যা। অস্তিত্ব সহযোগ কৰিলে পেট চাফা আয়ুৰ্বেদিক চূৰণ, পেট চাফা হৰ ৰোগ দফা, হকিন্স প্ৰেছাৰ কুকাৰ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আপুনি গাটো ধুই লয় নেকি? নুধু।
নব নিৰামিষকে ৰান্ধো নে কি? মাছ আন, মাংস আন, ভোজ বনা। অ নব, মোৰ ওপৰত খং কৰিলে কি হ'ব? মই জানো আৰোহীক পলাই যাবলৈ কৈছিলোঁ। একো নহয় দিয়া পোনা, তেখেতৰ খং উঠি আছে যে, তুমি কথাটো নধৰিবা দেই। অ গম পাইছো নহয়, ৰাস্তাটো আৰোহী বিচাৰি বিচাৰি নাপায় ডাঙৰাই সৰু কথা এটাতে ৰিক্সাৱালাটোক চৰমাই দিলে। কি আপুনি ৰাতিটো এনেকৈয়ে থাকিলে নেকি? পুনা, কিনো দুৱাৰত টুকুৰি আছ? সোমাই আহ। মই হেমা। দেউতা ক'ত? আপোনালোকলৈ চাহ আনিছিলোঁ। আকাশী, অতি ভক্তি কিন্তু চুৰৰ লক্ষণ। বাৰু তুমি মোক সঁচা কথা এটা কোৱাচোন। কওক মা, কি কথা? আৰোহীক পলুৱাই পঠোৱাত তোমাৰ হাত নাইতো? কি? আপুনি যাবলৈ ওলালেই নেকি? পাঁচ মিনিট ৰওক, মই আটা মাৰিয়ে থৈছোঁ, লুচি বনাই দিছোঁ। মই বাহিৰতে খাই ল'ম। এখেতেও ভালকৈ কথা নাপাতিলে যে, সকলোৱে মোকেই সন্দেহ কৰিছে নেকি? আৰু সি পলাই যাব বুলি জনা হ'লে ময়ে তাইক আগতে ৰখালোহেঁতেন। হে কৃষ্ণ প্ৰভু, মোৰ প্ৰতি হোৱা সন্দেহবোৰ দূৰ কৰা আৰু কিবা এটাতো ৰাস্তা দিয়া। নব, আহা মানৱ। নব, তুমি কান্দিছা? নাই। তুমি ফাঁকি দিলে ধৰাত পৰি যোৱা নবৌ, কি হৈছে কোৱাচোন। নবৌ, দেউতা অফিচলৈ যাওঁ। হয়, যাওঁতে থানাত সোমাই FIR এখন দি যাবি। সৰু আহিছে, তাকে ক'ব। আকাশীৰ মনটো ভাল নহয়, সি বুজাবলৈ গৈছে। মই এতিয়া যাওঁ, থানাত সোমালে মোৰ দেৰি হ'ব। মই আহিছোঁ। সকলোৱে নিজৰ সন্মানটো বজাই ৰখাটো ভাল। হঠাৎ আজি এইটো কথা ক'লা যে, ছোৱালীজনী পলাই গৈ ঘৰৰ সন্মান মাটিৰ লগত মিহলোৱাৰ পাছত তোমাৰ মূৰলৈ সন্মানৰ কথা আহিছে? আপুনি সঁচা কথাবোৰ গোলাপত থকাৰ হোলৰ দৰে হাতত বিন্ধিলেহে গম পাই হ'ল বুলি, নহ'লে ধুনীয়াই দেখি। আপুনি তাৰমানে আৰু সেই ল'ৰাটোলৈ পলাই যোৱা দোষী মোকে সজাইছে? সজোৱা নাই, সেইটোৱে সঁচা। তাইৰ প্ৰতিটো কথাত হয় ভৰ দি দি তাইক ভাল বেয়া বিচাৰ কৰিব নজনা কৰিলা। তাৰমানে আপোনাৰ বোৱাৰীক ভাল? বোৱাৰী কথা আকৌ আহিল ক'ৰ পৰা? তুলনা কৰিলে আহিবই। মইহে জানো আপোনাৰ বোৱাৰীক কি, মানৱৰ লগত ৰুমত সোমাই তাইৰ কথা কি? অনিয়ে তাক বোৱাৰীৰ সৈতে ৰুমত কথা পাতিবলৈ পঠিয়াই দিছে। কি? সৰুৱে বোৱাৰীৰ লগত কথা পতাটো চিহ্নিনো, তোমাৰ চিন্তাধাৰা ইমান থাৰ্ড ক্লাছ বুলি ভবা নাছিলোঁ। সি আমাৰ নিজৰ ল'ৰা নহ'ব পাৰে, কিন্তু নিজতকৈ বহু বেছি মৰমৰ, সেইটো তুমিও জানা। তথাপি মই হামলা তাক দুখ দিছো, বোৱাৰীয়ে চব থাকা বুলি কৈছো, নহলে উৰহ খং ভগাধাৰীত উঠাই দিম। হেল্ল', কি ই ভাত আছে, দালিও আছে,
ভাজিও তেতেরি কালি রাতেও কোনো ভাত খোৱা নাই এতিয়া ভাত গাল বনাও না নবনাও বৰতাইতো দিনতো একো খোৱা নাই আজি ডাঙৰ দাও গুচি গ'ল ভাত পানী নোখোৱাকৈ এতিয়া ভাত পানী বনালে গাল পেলাইহে দিব লাগিব দে পুনা অ সৰুদা ভাত খাবা নেকি ভাত খোৱাটো বাদ দে আৰোহীৰ কথাটোৰ বাবে নৱক বৰ্মাই বা দাদাই কিবা ক'লে নেকি নাজানো নহয় কিবা হৈছে নেকি নৱে ৰুমত কান্দি আছিলে তুমি দেখিছা মই যাওঁতে চকু পানী দেখা নাই কিন্তু কান্দিছিলে যে চকুকেইটা দেখিয়ে গম পায় ডাঙৰ দা একো নকয় কিন্তু বৰ্মাই ক'ব পাৰে অ শুনিলে নেকি মই দেখোন লাহে লাহে কৈছিলোঁ কিন্তু মানে অলপ মনে মনে থাকচোন বৰ্মা মই পাকঘৰতে আছোঁ বৰ্মা কি হৈছে এনেকৈ আহিছে যে আৰু হে বোলে সেইটোৰ লগত পিংগলাছৰ মন্দিৰত বিয়া হ'বলৈ কৈছে কি অ আৰু সেই লগত নৱ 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 আকাশীৰ মাত শুনা যেন পাইছিলোঁ যে ক'লৈ গ'ল নাথাকো কিয় থাকিম মোৰ কি নিজৰ ঘৰ নাই সুমু সুমু তই বৰ্তাৰক এনেকৈ কৈছ যে ক্ষমা খোজ বৰ্তাৰক ক্ষমা খুজি বুলি কৈছো নহয় মোৰ সন্মুখত ক্ষমা খোজ নোখোজো কিয় খুজিম মইতো একো মিছা কথা কোৱা নাই বায়ে সিখন ঘৰৰ পৰা খেদি নিয়া নিচিনা কেনে তোমালোকে মোৰ সিখন ঘৰৰ পৰা খেদি নিবা দাদা চাহ খাও অঁ হেৰি নহয় কৃষ্ণা নবুৱাৰা মাকৰ ঘৰৰ পৰা কেতিয়া আহিব কৈছে নেকি পৰহি মানে আহি পাবহি কাইলৈহে বোলে নবৌৰ দাদাকে নামঘৰত শৰাই দিব হয় নেকি মই বাৰু মামুহঁতৰ ঘৰৰ পৰা আহোঁ নেকি কি হৈছে কথাষাৰ সুধি অহাটো ভাল হ'ব নেকি বাৰু নালাগে দাদা মোৰ দুয়োটা ল'ৰা ছোৱালীৰে মূৰৰ বিকৃতি ঘটিছে তাই আহি ইয়াত মিছাকৈ কৈছে মামুক নজনাটোৱে ভাল হ'ব নেকি আৰু কাৰণটো কি হ'ব পাৰে মই জানো দাদা কি কাৰণ চুমু মানৱৰ প্ৰেমত পৰিছে দাদা কি অঁ পৰিছোঁ প্ৰেমত পৰি কি পাপ কাম কৰিছোঁ নেকি তাইৰ কথা শুনিলে দাদা ঐ ডাঙৰৰ সন্মুখত কেনেকুৱা ব্যৱহাৰ কৰিব লাগে তাকো পাহৰিলি নেকি ডাঙৰে ডাঙৰৰ দায়িত্ব মানি সৰু কেনেকৈ ডমিনেট কৰি ৰাখিলে এনেকুৱা ব্যৱহাৰে পাব চুমু কি হৈছে তই কচোন মই কিবা এটা উপায় কৰিম নহয় দেৱজিৎ ওলাই আহ এইটোতো মামুৰ মাত অস্তিত্ব সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চূৰণ পেট চাফা হৰ ৰোগ দফা হকিন্স প্ৰেছাৰ কুকাৰ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া